আমাৰ মাংসখিনি ফ্ৰাই হৈ গ'ল ইয়াৰ পাছত এতিয়া কি কৰিবা ক্ৰীম ক্ৰীমটো বনাব লাগিব ঠিক আছে এতিয়া আমি ক্ৰীম বনোৱা চাম আৰু মই ঘৰত গৈ পেলাই এবাৰ ভালকৈ তুমি মানে মই ঘৰত গোলেজন গ'লে মানে মাহঁতক বনাই খাব লাগিব চিকেন বনাৰ ক্ৰিম ক্ৰিমি চিকেন ৰিফাইন তেল ওরে এত মতরি অত তো মেরে হা Вале কেছা হে কিয়া 스েরা জিয়া মোনতিয়া কেহা এই গানটা বহুত ইটা फेमस হয়েছে রে না ট্রেনিং আছে গানটা গান ঠিক মান ভাল লাগে না হয় তুমি রে দুনিয়া গানবা কষ্ট তুমি দুনিয়া গান গাবলাগে এন্ধার রে যাওতে যাওতে পোহৰৰ সংখনি শুনিল অকস্ম শুনিল অকস্ম এন্ধার রে যাওতে যাওতে পোহৰ সংনা শুনিলো কস্ম শুনিলো কস্ম থ থ থ মই তোমাক এটা ডাইলগ দিম সেই ডাইলগটো তোমাক মই ৰসো ক'ম সেই ৰসত কৰি দেখাব লাগিব হা এই ডাইলগটো মানে বহুতে শুনিছে বাৰু মৰমবোৰ মৰম হৈ থাকিবলৈ দিয়া প্ৰেমৰ নাম নিদিবা সেই দুটাই দুটাই লাইন মৰমবোৰ মৰম হৈ থাকিবলৈ দিয়া প্ৰেমৰ নাম নিদিবা এইটো প্ৰথমতে তুমি শৃংগাৰকো কোৱা মৰমবোৰ মৰমবোৰ মৰম হৈ থাকিবলৈ দিয়া প্ৰেমৰ নাম নিদিবা মৰমবোৰ মৰম হৈ থাকিব দিয়া প্ৰেমৰ নাম নিদিবাণ্যৰ মৰম হৈ থাকিব নিদিয়া প্ৰেমৰ নাম নিদিবা বীৰ মৰমবোৰ বিভত ঠিকে আছে বহুত ধুনীয়া ঠিক আছে আমি কথাও পাতি থাকি আমাৰ কিচ্ছেনত কামো চলি আছে এইখিনিতে আমি ছেকেণ্ড গেম তুলি আহিছো আশা কৰো এই গেমটোত তাই জিকিব কেতিয়াবা ঘৰ বনাবলৈ ইচ্ছা আছেনে

সেই যে সপোনৰ ঘৰখন তাই বনাম বুলি কৈছিলে গতিকে সপোনৰ ঘৰখনৰ আজি এটা ডেম' হৈ যাওক এই গেমটোত ডিগাংগনা এতিয়া হাৰে নে জিকে মানে ঘৰ বনোৱাৰ গেমটোত আমি চাই লওঁ থাৰ্টি ছেকেণ্ড থাৰ্টি ছেকেণ্ডত তুমি বনাব লাগে এটা ঘৰ মই চাই আছোঁ টাইমটো তোমাক আছে আৰু এইবোৰ কি এইবোৰ কি এইটো লেট্ৰিন গোটেইকেইটা কাম ইউজ কৰিব লাগিব

গতিকে এইটো গেমতো আমাৰ দীকাংগনা হাৰিলে লাষ্ট আৰু এটা গেম আছেগে বাৰু অলপমান পিছত সেইটো আমি খেলিম গতিকে এতিয়া আমি অকণমান কথা পাতো বুলি কলে

বহুত ধুনীয়া আছে চব সুবিধা আছে মানে বাথৰুমটোত ঠিক আছে সেই বাথৰুমটোত তুমি মই তোমাক চাৰিটা অপশ্যন দিম সেই চাৰিটা অপশ্যনৰ ভিতৰত কোনোবা এটাক লৈ যাব লাগে লৈ যাব নিব লাগে ফাৰ্ষ্ট ওৱান মোবাইল ফোন ছেকেণ্ড নিউজ পেপাৰ থাৰ্ড হৈছে এখন নভেল ফ'ৰ্থ হৈছে দা তোমাৰ হেৰিছামান স্পেচিয়েল বহুত ভাবি চিন্তি গৈছে কিয় অসমৰ তিনিজন মেলিব্ৰিটি যাৰ তুমি যাব লাগিব এজনৰ লগত তুমি যাব লাগিব কফি ডেট এজনৰ লগত যাব লাগিব তুমি ভেকেশ্যনত আর এজনৰ লগত যাব লাগিব তুমি হেৰি কি বুলি কয় ডিনাৰত তিনিজন সোনকালে কোৱা কফিত কাৰ লগত যাবা ভেকেশ্যনত কাৰ যাবা আৰু ডিনাৰ ডেটত কাৰ যাবা কফি কফিত

কথা পাতিব খুব ভাল কি মানে কি বুলি বুজাম আৰু ডিনাৰ কি হয় মানে এই আৰু ষ্টাইলিছ বা এনেকুৱা টাইপ ন ৰবিদাৰ লগত অফক'ৰ্চ মই ৰবিদাৰ লগত যাম ঠিক আছে আৰু ভেকেশ্যনত নিৰূপম আৰু কি ভেকেশ্যন নিৰূপম বহুত চিলি গাই হয় এই বহুত মানে এনেকুৱা আছে তাৰ লগত মই যাম অ'কে বহুত ধুনীয়াকৈ ভাবি চিন্তি এটা আনচাৰটো দিছে এইটো বাৰু গ'ল এতিয়া নেক্সট কুৱেশ্যন

একো নাই বাৰু আমাৰ যি বানপানীৰ

ঠিক আছে এইকেইটা দিবই লাগিব এটা তুমি চুজ কৰিব লাগিব একদম ইজি হয় তুমি ঠিক আছে আমাৰ জেনেৰেশ্যনৰ বেছিভাগে মই এতিয়ালৈকে যিমান কেইজনৰ লগত পাইছোঁ মানে ইভিনিংটো ভাল পায় কিন্তু ভাল লাগিলে হেতেন হেতেন ন যদি সদাই য্দি morning য়ে হৈ থাকিলে হেতেন য্দি evening য়ে হ্'লে হেতেন মই morning কেতিয়াবা মই balcony খনত ৰৈ পিনে মানে ইমান ভাল লাগে বহুত শান্তি লাগে morning time তো এনেকুৱা লাগে চ্তা বজা লৈকে time তো নাজাওক যেন লাগে মানে একমান slow হৈ যাওক এনেকে লাগে অহ্' after six চ্'ব busy হৈ যাই উথে ধো চাও মানে কিবা কিবি হৈ যাই okay salty or sweet sweet no salty okay একো নাই বাৰু ন এইবাৰলৈ তাইক মানে মই ৰেহাই দিছো বাৰু মৰম লগা মৰমলগা